নমস্কাৰ বন্ধু বান্ধৱীসকল ঘৰুৱা দিহালৈ স্বাগতম জনাইছোঁ এক অক্টোবৰ ডাঙৰ পূৰ্ণিমা এলোটা জলেৰে কৰক এই উপায় আপোনাৰ সকলো সমস্যা দূৰ হ'ব যি কৰিব আপোনাক ধনী আৰু সফল বন্ধু বান্ধৱীসকল বন্ধু বান্ধৱীসকল এক অক্টোবৰত মল মাহৰ ডাঙৰ পূৰ্ণিমা ধাৰ্মিক ৰূপত চাবলৈ গ'লে এই পূৰ্ণিমাৰ মহত্ব বহুত বেছি শাস্ত্ৰ অনুসৰি মল মাহৰ পূৰ্ণিমা তিথিক ধন লাভৰ বাবে বিশেষ মনা হয় আপুনিও যদি ধন সম্বন্ধীয় সমস্যাত ভুগি আছে তেন্তে আজিৰ এই ভিডিঅ'ত যি উপায়ে ক'ম সেই উপায় অৱশ্যে কৰিব অধিক মাহৰ স্বামী যিহেতু শ্ৰীহৰি বিষ্ণু সেয়েহে এই মাহত ভগৱান বিষ্ণুৰ পূজা আৰাধনা কৰিলে সৌভাগ্যপ্ৰাপ্তি কৰিব পাৰি অধিক মাহৰ পূৰ্ণিমাৰ দিনা ব্ৰত ৰাখিব পাৰিলে সকলো প্ৰকাৰৰ সুখ সমৃদ্ধি আহে এইবোৰত যদি ধন বৃদ্ধিৰ মনোকামনা কৰা হয় তেন্তে ধন প্ৰাপ্তি হয় যদি বিবাহৰ ক্ষেত্ৰত কোনো বাধাই দেখা দিছে তেন্তে সেই বাধাও দূৰ হয় যোগ্য তথা মনে বিচৰা জীৱনসংগী পায় এইবাৰৰ এই পূৰ্ণিমা আৰু অধিক ফলদেয়ী হ'ব কিয়নো এইদিনা সৰ্বসিদ্ধি যোগো মিলিছে জ্যোতিষাস্ত্ৰ অনুসৰি পূৰ্ণিমা অমাৱস্যা গ্ৰহণ আদিত যদি আপুনি ধন সম্বন্ধীয় সমস্যাত ভুগি আছে বাস্তুদোষ গ্ৰহদোষ পাৰিবাৰিক যিকোনো সমস্যাত ভুগি আছে তেন্তে এই উপায় কৰিলে সকলো সমস্যা দূৰ হয় কোৱা হয় যে চন্দ্ৰমাৰ পৃথিৱীৰ পানীৰ লগত প্ৰত্যক্ষ সম্বন্ধ থাকে পূৰ্ণিমাৰ ৰাতি সমুদ্ৰত জোৱাৰ ভাটি উৎপন্ন হয় সেয়েহে এইদিনা যদি এলোটা জলেৰে বিশেষ উপায় কৰা হয় তেন্তে ব্যক্তিৰ সকলো মনোকামনা পূৰণ হয় হয়তো আপুনি ভাবিব পাৰে যে এলোটা জলেৰে কিদৰে ব্যক্তিৰ ভাগ্য সলনি কৰিব পাৰিব কিন্তু আপুনি কৰি চালে বুজিব যে ইয়াৰ দ্বাৰা আপোনাৰ জীৱনলৈ যি চমৎকাৰী পৰিৱৰ্তন আহিব সেয়া অসীমিত বন্ধু বান্ধৱীসকল ভিডিঅ'টো চাই ভাল লাগিলে এটা লাইক কৰিবলৈ নাপাহৰিব ঘৰুৱা দিহা চেনেলটো যদি প্ৰথমবাৰলৈ চাইছে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব যাতে আহিবলগা নতুন নতুন ভিডিঅ'বোৰ প্ৰথমেই চাব পাৰে তেনেহ'লে পলম নকৈ জানো আহক পূৰ্ণিমাৰ দিনা কৰিবলগা সেই বিশেষ চমৎকাৰী উপায়ৰ বিষয়ে বন্ধু বান্ধৱীসকল পূৰ্ণিমাৰ দিনা কোনো পবিত্ৰ নদীত স্নান কৰিব পাৰিলে অতিকে শুভ মনা হয় ইয়াৰ দ্বাৰা ব্যক্তিৰ সকলো প্ৰকাৰৰ পাপৰ পৰা মুক্তি পায় যদি আপুনি কোনো নদীত স্নান কৰিব নোৱাৰে তেন্তে ঘৰতে গা ধোৱা পানীত অকণমান গংগাজল মিহলাই ল'ব আৰু সেই পানীয়ে স্নান কৰিব ইয়াৰ দ্বাৰাও সমানেই পুণ্য পোৱা যায় ইয়াৰ লগতে যদি কোনো ব্যক্তিৰ জন্মগোষ্ঠীত চন্দ্ৰমা সূৰ্য অশুভ তেন্তে ৰাতি এলোটা পানীত অকণমান গংগাজল কেইটামান তিল আৰু অকণমান হালধি দি গোটেই ৰাতি থৈ দিব আৰু ৰাতিপুৱা গা ধোৱা পানীত এয়া মিলাই গা ধুব স্নান কৰাৰ পাছত পূবমুখী হৈ এটা তামৰ পাত্ৰত জল লৈ সূৰ্যদেৱক অৰ্পণ কৰিব আৰু জল অৰ্পণ কৰাৰ সময়ত ওম সূৰ্যায় নমঃ বা ওম ভাস্কৰ্য নমহ মন্ত্ৰ জপ কৰিব দ্বিতীয় যিসকলে ধন সম্বন্ধীয় সমস্যাত ভুগি আছে তেওঁলোকে এইদিনা ভগৱান বিষ্ণুৰ লগতে মা লক্ষ্মীক প্ৰসন্ন কৰিবৰ বাবে পূজা আৰ্চনা কৰিব আৰু ৰাতি চন্দ্ৰমাক এলোটা পানীত অকণমান কেঁচা গাখীৰ আৰু কেইপাহমান বগা ফুল লৈ অৰ্পণ কৰিব জল অৰ্পণ কৰাৰ সময়ত ওম চন্দ্ৰমায়ে নম মন্ত্ৰ জপ কৰিব ইয়াৰ লগতে এইদিনা যিমানবাৰ পাৰে সিমানবাৰ ওম নমো ভগৱতীয়ে বাসুদেৱাইৰ মন্ত্ৰ জপ কৰিব তিনি নম্বৰতে এইদিনা এলোটা পানীত এঘাৰ টোপাল গংগাজল দি ৰাতিপুৱা সূৰ্য উদয়ৰ আগতে ঘৰৰ মুখ্য দুৱাৰমুখত ছটিয়াব আৰু বাকী থকা পানীখিনি ঘৰৰ ইশান কোণ অৰ্থাৎ নৰ্থ ইষ্ট দিশত ৰাখি দিব যদি এই ঠাইত আপোনাৰ পূজা কৰা ঘৰ তেন্তে তাতো ৰাখিব পাৰিব এনেদৰে গোটেই দিনটো ৰাখিব আৰু পাঁচদিনা পানীখিনি তুলসীৰ গছত ঢালি দিব এই উপায় আপুনি সদায়েই কৰিব পাৰে কিন্তু নোৱাৰিলেও পূৰ্ণিমাৰ দিনা ৰাতিপুৱা এই উপায় কৰিবলৈ নাপাহৰিব ইয়াৰ ফলত ঘৰৰ সকলো নিগেটিভিটি দূৰ হয় ঘৰত পবিত্ৰ বাতাৱৰণ বৃদ্ধি কৰে আৰু এনে ঘৰত মা লক্ষ্মী স্থায়ীভাৱে বাস কৰে সু শান্তি থাকে স্বাস্থ্য সদায় ভালে থাকে ইয়াৰ লগতে এইদিনা কিছুমান কাম কৰিব নালাগে এইদিনা তামসিক ভোজন অৰ্থাৎ মাছ মাংস আদি খাব নালাগে ব্ৰত ৰাখিব নোৱাৰিলেও নিৰামিষ ভোজন কৰিব ঘৰত হাই কাজিয়া কৰিব নালাগে এইদিনা কাকৈ অপমান কৰিব নালাগে ঘৰলৈ অহা কোনো দুখীয়া অসহায় লোকক এইদিনা খালী হাতৰে কেতিয়াও নপঠাব সাধ্য অনুসৰি যি পাৰে দান কৰিব লগতে এইদিনা যিহেতু দানৰ বিশেষ মহত্ব আছে সেয়েহে ৰাশি অনুযায়ী কি কি দান কৰিলে শুভল প্ৰাপ্তি হয় সেয়াও কৈ দিছোঁ মেষৰাশিৰ জাতক জাতিকাই এইদিনা গুড় দান কৰিব বিষ ৰাশিৰ জাতক জাতিকাই মিচিৰ মিথুন ৰাশিৰ জাতক জাতিকাই ফলা মগু কৰ্কট ৰাশিৰ জাতক জাতিকাই চাউল সিংহ ৰাশিৰ জাতক জাতিকাই ঘেঁহু কন্যাৰাশিৰ জাতক জাতিকাই জীৱ জন্তুক সেউজীয়া খাদ্য খাবলৈ দিব তোলা ৰাশিৰ জাতক জাতিকাই কুমাৰী কন্যাক ক্ষীৰ দান কৰিব পাৰে বিশ্বিক ৰাশিৰ জাতক জাতিকাই গুড় ধনুৰাশিৰ জাতক জাতিকাই বুট দাইল মকৰ ৰাশিৰ জাতক জাতিকাই কম্বল দান আৰু কুম্ভৰাশিৰ জাতক জাতিকাই মাটি দাইল শেষত মীন ৰাশিৰ জাতক জাতিকাই বেচনৰ মিঠাই দান কৰিব পাৰে বন্ধু বান্ধৱীসকল পূৰ্ণিমাৰ দিনা এই সৰু সৰু অথচ অতি চমৎকাৰী উপায়কেইটা কৰি চাবচোন পৰিৱৰ্তন দেখিবই দেখিব লগতে ভিডিঅ'টো চাই কেনে লাগিল কমেণ্ট কৰি জনাবলৈ নাপাহৰিব তেনেহ'লে আজিলৈ আহোঁ ধন্যবাদ